হাই বন্ধুসকল আপোনালোকক লো বাজেট চেনেললৈ স্বাগতম। আজি আপোনালোকৰ সন্মুখত এটা ব্লুটুথ ইয়াৰফোনৰ বিষয়ে কম আৰু আনবক্স কৰি দেখুৱাম। যদি মোৰ চেনেলত নতুন আহিছে তেনেহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু নতুন ভিডিঅ' পাবলৈ বেল আইকন দবাব। আহক আৰম্ভ কৰো। Even when you feel low, you can still go. Even when you feel slow, you can still go. Even when there's no hope, you can still go. I never answer to no, man, I still go. আজি আপোনালোকৰ সন্মুখত লৈ আহিছো Budget Airdrops 190 ইয়াৰফোন আৰু ইয়াৰ বিষয়ে কম, ইয়াৰ ফিচাৰবিলাক কম কি আছে আৰু টোটাল এটো চাৰ্জ যায় 40 ঘণ্টা। এই ইয়াৰফোনটোত 20 মোড সাপোর্ট আছে আৰু 50 ms লো লেটেন্সি হয়। এই হেডফোনটো এবাৰ চাৰ্জত 10 ঘণ্টা যায় আৰু টোটাল 40 ঘণ্টা চলে আৰু এই হেডফোনটোত RGB লাইট দিয়া আছে আৰু এই হেডফোনটোত NX সাপোর্ট আছে। ইয়াত কল কোৱালিটি একদম ক্লিয়াৰ হয় আৰু ব্লুটুথ ভাৰ্সন 5.3 হয় আৰু এটো পানীত পৰিলে একো নহয়। ইয়াত IPX4 ওয়াটাৰ ৰেজিস্ট্যান্ট আছে আৰু এই হেডফোনটো জলদি চাৰ্জ হয়। 10 মিনিট চাৰ্জ দিলে 180 মিনিট চলে আৰু এই হেডফোনৰ ভিতৰত কি আছে এতিয়া আনবক্স কৰি দেখুৱাম। এই পেকেটটো খুলিবলৈ ওলাইছো। এই হেডফোনটো তাৰ লগত কি আছে চাও। তাৰ লগত এটা ডাটা কেবল আছে আৰু Airdrop দিছে 2 সেট আৰু লগত আছে ইউজাৰ মেনুৱেল, ওয়াৰেন্টি কাৰ্ড। ইয়াত 1 বছৰৰ ওয়াৰেন্টি পাব আপোনালোকে আৰু এয়া চাওক হেডফোনটো খুলি পেলাই চাও কেনেকুৱা দেখা যায়। এয়া চাওক লাইট কিটা RGB লাইট সাপোর্ট আছে হেডফোনটোত আৰু ইয়াৰ সাউন্ড কোৱালিটি বহুত ধুনিয়া। এইটো মোৰ প্ৰথম ভিডিঅ' হয় আৰু কেনেকুৱা হৈছে ক'ব নোৱাৰো। যদি এই ভিডিঅ'টো ভাল হৈছে তেনেহলে লাইক কৰিব আৰু যদি মোৰ চেনেলত নতুন আহিছে তেনেহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু নতুন ভিডিঅ' পাবলৈ বেল আইকন দবাব। ইয়াতে ভিডিঅ'টো সামৰিছো। ধন্যবাদ।